हेलो फ्रेंड्स, वेलकम टू माय यूट्यूब चैनल हेल्थ टिप्स इकबाल। पुनर एबार मोर चैनल स्वागतम जानाइछुं। प्रिय बंधुसकल, आपनालोके स्क्रीनत धुनियाকৈ देखि आछे लाइसोबियन सिराप और এই लाइसोबियन सिराप কি অসুবিধা হলে খাব পাৰিব, তার বেনিফিট কি, ডোজ কেনেকুৱা, কিবা সাইড ইফেক্ট আছে নেকি, গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। অনুগ্ৰহ কৰি প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। মই ইকবাল হোসেন, কমিউনিটি মেডিকেল সার্ভিস এন্ড এসেনশিয়াল ডাক ট্রেনার। বন্ধুসকল, এই লাইসোবিয়ন সিরাপত কি কম্পোজিশন দিয়া হয়েছে আপোনালোকক মই জুম কৰি দেখুৱাইছো। লাইসিন হাইড্রোক্লোরাইড, ভিটামিন B1, ভিটামিন B3, ভিটামিন B6, ভিটামিন B12 আৰু এই কম্পোজিশন যিখিনি ভিটামিন বি কমপ্লেক্স বুলি কোৱা হয়, অৰ্থাৎ বি থকা ভিটামিন দিয়া হৈছে। আৰু ভিটামিন বি কমপ্লেক্স ওয়াটার সলুবল ভিটামিন হয়। আমাৰ শৰীৰত যিমানখিনি লাগতিয়াল সেইখিনি আমাৰ শৰীৰত কাৰ্যক্ষমতা কৰিব আৰু যিখিনি উপৰঞ্চি আছে সেইখিনি ডিপোজিট হৈ আমাৰ শৰীৰত নাথাকে, পেচাবৰ লগত ওলাই যায়। সেই ভিটামিন বি কমপ্লেক্সে ক্ষতি নকৰে, সাইড ইফেক্ট নকৰে, বিশেষ কোনো পার্শ্ব প্রতিক্রিয়া নাই, নিশ্চয় বুঝি পাইছে। আৰু লাইসোবিয়ন সিরাপ সুগার ফ্রি হয়, ডায়াবেটিস থকা ৰোগীসকলেও খাব পাৰিব। মই জুম কৰি দেখুৱাইছো সুগার ফ্রি। বন্ধুসকল, লাইসোবিয়ন সিরাপ কি অসুবিধা হলে খাব পাৰিব। যিকোনো কাৰণত শৰীৰটো যদি দুৰ্বল হয় তেনেহলে লাইসোবিয়ন সিরাপ খাব পাৰিব। যিসকল ব্যক্তিৰ বহাৰ পৰা উঠিলে মূৰ ঘূৰণি হয়, কাম কৰোঁতে ভাগৰ লাগে, কাম কৰোঁতে ইচ্ছা নাযায়, শৰীৰটো দুৰ্বল ফিল কৰি আছে, তেনেকুৱা কণ্ডিশ্যনত লাইসোবিয়ন সিরাপ খাব পাৰিব। যিসকল ব্যক্তিৰ ভৰিবিলাকত কামুৰি থাকে, ভৰিবিলাকত জিন কৰি থাকে, তেনেকুৱা কণ্ডিশ্যন যদি হয় লাইসোবিয়ন সিরাপ খাব পাৰিব। কাৰণ ভিটামিন B12 দিয়া আছে। ভিটামিন B12 নাৰ্ভৰ সমস্যা আঁতৰায়, নাৰ্ভৰ যিকোনো সমস্যাত ভিটামিন B12 ভাল কাম কৰে, নাৰ্ভ সতেজ কৰি ৰাখে, শক্তিশালী কৰি ৰাখে। আৰু যিসকলৰ তেজ কমি গৈছে তেজ বঢ়াত সহায় কৰে, কাৰণ ভিটামিন B12 তেজ বঢ়াত সহায় কৰে। বন্ধুসকল, যিসকলৰ খোৱাৰ ৰুচি নাই, ভাত খাবলৈ ইচ্ছা নকৰে, খোৱাৰ ইচ্ছা নাই, ভোক নালাগে, সেইসকলেও খাব পাৰিব, কাৰণ লাইসিন দিয়া আছে। লাইসিনে খোৱাৰ ৰুচি বঢ়াই দিয়ে। এক কথাত গ'লে যিকোনো কাৰণত শৰীৰটো দুৰ্বল হৈ গ'লে, মূৰ ঘূৰণি যদি হয়, শৰীৰত কামুৰি থাকে, জিন কৰি থাকে, তেনেকুৱা কণ্ডিশ্যনতো এই লাইসোবিয়ন সিরাপ জেনাৰেল উইকনেছ হিচাপে খাব পাৰিব। বিশেষ কোনো সাইড ইফেক্ট নাই, ক্ষতি নকৰে আৰু পাৰ্শ্ব প্ৰতিক্ৰিয়া নাই। বন্ধুসকল, নিশ্চয় বুজি পাইছে। এই লাইসোবিয়ন সিরাপ 5 বছৰৰ পৰা একেবাৰে বৃদ্ধলৈকে খাব পাৰিব। ডায়াবেটিস থকা ৰোগীসকলেও খাব পাৰিব, ডায়াবেটিস নথকা ৰোগীসকলেও খাব পাৰিব। বন্ধুসকল, লাইসোবিয়ন সিরাপ বহুত ভাল কোম্পানী, সিগনোভা কোম্পানীয়ে বনাইছে আৰু এটা বটলত 200 ml থাকে, আপোনালোকে নিশ্চয় দেখি আছে। আৰু 200 ml ঔষধৰ দাম 108 টকা। বন্ধুসকল, এই লাইসোবিয়ন সিরাপ খোৱাৰ ডোজটো কেনেকুৱা? 5 বছৰৰ পৰা 10 বছৰলৈকে 5 ml কৈ দুবাৰ খোৱাৰ পিছে বা খোৱাৰ আগত খাব পাৰিব। 10 বছৰৰ পৰা 20 বছৰলৈকে 7.5 ml কৈ ডেইলি দুবাৰ, ৰাতিপুৱা এবাৰ, ৰাতি এবাৰ, খোৱাৰ আগত খাব পাৰিব, পিছত খাব পাৰিব। 20 বছৰৰ ওপৰত যদি হয় 10 ml কৈ ডেইলি দুবাৰ, অৰ্থাৎ ৰাতিপুৱা 10 ml আৰু ৰাতি 10 ml খোৱাৰ পিছে খাব পাৰিব, খোৱাৰ আগত খাব পাৰিব। 15 দিন একেলেঠাৰিয়ে কণ্টিনিউ খাব পাৰিব। বন্ধুসকল, যিকোনো ঔষধ খোৱাৰ আগত এজন চিকিৎসকৰ পৰামৰ্শ কৰি খোৱাটো অতি দৰকাৰী, অতি প্ৰয়োজন। কাৰণ আপোনাৰ বেমাৰ অনুযায়ী, বয়স অনুপাতে ডোজটো সালসলনি কৰিব পাৰে। বন্ধুসকল, নিশ্চয় মোৰ ভিডিঅ' আপোনালোকে বুজি পাইছে। যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে, আৰু কিবা বুজিবলগীয়া থাকিলে কমেণ্ট বক্সত জনাব, মই বুজাই দিম। আৰু যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব। তেতিয়াহ'লে মই ভাল কোম্পানীৰ ভাল মেডিচিনৰ ৰিভিউ দিম, আপোনালোকে সোনকালে পাই যাব। সকলো ভালে থাকক, সুস্থ থাকক, ধন্যবাদ।